লাহোৱাল আৰু দুলিয়াজান পথত প্ৰতি শনিবাৰে হঠাৎ ভিৰ বাঢ়ে। পথটোৰ এঠাইত জুম বান্ধে মানুহৰ। বিভিন্ন ঠাইৰ পৰা মানুহ আহে লাহোৱালৰ সেই ঠাইলৈ। পিছে কিহৰ বাবে এই ভিৰ? কি বিচাৰি আহে মানুহবোৰে? প্ৰথমে চিনাকি কৰাই দিছো এইগৰাকী ছাত্ৰী। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এইগৰাকী ছাত্ৰীৰ নাম ৰূপী ফুকন। লাহোৱালৰ ৰূপী ফুকনে আৰম্ভ কৰিছে এটা সুন্দৰ ব্যৱসায়। মেধাৱী ছাত্ৰীগৰাকীয়ে ঘৰতে তৈয়াৰ কৰা বিভিন্ন প্ৰকাৰৰ সুস্বাদু কেক বিক্ৰী কৰে এই ঠাইত। লাহোৱাল আৰু দুলিয়াজান পথৰ পদপথতেই আৰম্ভ কৰিছে বেকো ক্লক নামৰ এই সৰু দোকানখন। ছাত্ৰীগৰাকীয়ে তৈয়াৰ কৰা কেক অতি উন্নত মানৰ আৰু সুস্বাদু বাবে কেক কিনিবলৈ ভিৰ লাগে গ্ৰাহকৰ। চিন্তাটো মানে মই দেখিছোঁ ছ'চিয়েল মিডিয়াত বহুতত দেখিছোঁ, দিল্লী মুম্বাই এনেকুৱা জেগাত, আৰু ভাবিলোঁ যে বহুতখিনি চালোঁ এনেকৈ যে তাৰ টেম্পাৰেচাৰ আৰু ইয়াৰ টেম্পাৰেচাৰ বহুতখিনি একেই হয়, তো সেইটো কাৰণে গলা কথা থাকে কেকটো যিহেতু ক্ৰীম, তো সেইটো কাৰণে ভাবিলোঁ যে ইয়াতো কৰিব পৰা যাব আৰু ইয়াত সেনেকৈ হোৱা দেখা নাই, তো সেইটো কাৰণে আহিলোঁ আৰু এনেকৈ দিবলৈ। কেক প্ৰস্তুত কৰাটো ৰূপীৰ এটা ভাল লগা কাম। সেয়ে ছাত্ৰীগৰাকীয়ে বিগত কিছু বছৰ ধৰি ঘৰতে কেক প্ৰস্তুত কৰি অনলাইন যোগে বিক্ৰী কৰি আহিছিল। জন্মদিনৰ পৰা আৰম্ভ কৰি বিবাহ বাৰ্ষিকীৰ বাবে সকলো ধৰণৰ কেক যোগান ধৰিছিল ৰূপীয়ে। অতি কম সময়ৰ ভিতৰতে ৰূপীৰ কেকৰ চাহিদা বৃদ্ধি পাবলৈ ধৰিলে। সেয়েহে শেহতীয়াকৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী ৰূপী ফুকনে নিজৰ সাঁচতীয়া ধনেৰে পদপথতে আৰম্ভ কৰিছে এইখন দোকান, য'ত এতিয়া যথেষ্ট ভিৰ পায় গ্ৰাহকৰ। সপ্তাহটোৰ প্ৰতি শনিবাৰেহে ৰূপীয়ে খোলে দোকান। যিহেতু ৰূপীয়ে বৰ্তমানো ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়ি আছে আৰু পঢ়াৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ বাধা নহয় সেইবাবে কেৱল শনিবাৰেহে খোলে এই দোকানখন।